লম্পট হঠাৎ অপরাধ ভূমি হয়ে পড়েছে শোণিতপুর কিমান দিন এনে ভুগি থাকিম কেদিন লোক আমার জিয়রী বুয়ারি ধর্ষিত হয়ে থাকিব ধর্ষণ যৌন নির্যাতন কাণ্ডই বারে বারে কলঙ্কিত করেছে ঢেকিয়াজুলিক বারে বারে কালিমা সানিছে মুখ্যমন্ত্রীর দাবি তোলা বিশেষ সম্প্রদায়ের লোকক লোকসভা নির্বাচনের পিছত এটা চক্র অনুপ্রাণিত হয়ে উঠা দেখা গৈছে খিলঞ্জীয়া মানুহৰ ক'ৰবাত বিশেষকৈ ধৰ্ষণ ইত্যাদিৰ ঘটনা কেইবাটাও বৃদ্ধি হৈছে এইবাৰ ঢেকিয়াজুলিৰ ছাত্ৰী নিবাসত অনধিকাৰ সোমাল অসৎ যুৱক ঢেকিয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসত এটা বিশেষ সম্প্ৰদায়ৰ এজন যুৱকৰ প্ৰৱেশক কেন্দ্ৰ কৰি হঠাতে সৃষ্টি হ'ল তীব্ৰ হোৱা ধোৱাৰ ঘটনাটো শুকুৰবাৰৰ দুপৰীয়াৰ কলেজখনৰে ছাত্ৰী তাছলিমা নাছৰিনৰ সৈতে হঠাৎ ছাত্ৰী নিবাসত আবিৰ্ভাৱ ঘটে গুলজাৰ হুছেইন নামৰ যুৱকজনৰ পুৰুষৰ প্ৰৱেশ নিষিদ্ধ গাৰ্লছ হোষ্টেলত হঠাৎ যুৱকৰ আবিৰ্ভাৱক কেন্দ্ৰ কৰি তোলপাৰ লাগিল ছাত্ৰীৰ মাজত তীব্ৰ হৈচৈৰ পিছত কলেজ অধ্যক্ষৰ এজাহাৰৰ ভিত্তিত লম্পট গুলজাৰ হুছেইনক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে আমি লগে লগে পুলিচক এজাহাৰ দিলোঁ আৰু পুলিচে আহিল আহি ইনভেষ্টিগেশ্যন কৰি ল'ৰাটোক পালে আমি ল'ৰাটোক ৰাখি থৈছিলোঁ চ' ল'ৰাটোক তেওঁলোকে লৈ গ'ল আনহাতে এই ঘটনাক লৈ দায় সৰা মন্তব্যৰে সাৰি থোৱাৰ চেষ্টা কলেজৰ অধ্যক্ষৰ কিন্তু যিটো এডমিশ্যন চলি আছিল কালি অকণ ৰিলেক্সেশ্যন থকাৰ কাৰণে ল'ৰাটোক সোমোৱাৰ কাৰণে সুযোগটো পালে পিছে ছাত্ৰী দিৱসৰ অধীক্ষকজনৰ ভূমিকাক লৈও ছাত্ৰী সমাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ বিগত কিছুদিন ধৰি ইটোৰ পিছত সিটো যৌনতা কেন্দ্ৰিক অপৰাধে জোকাৰি গৈছে শোণিতপুৰৰ ঢেকিয়াজুলি চিৰাজুলি আদি অঞ্চল সপ্তাহটোৰ ভিতৰতে এক ধৰ্ষণকাণ্ডই কপাই গৈছিল ঢেকিয়াজুলি তাৰ পিছতেই শোণিতপুৰৰ পলাশবস্তি আৰু ঠেলামৰাৰ ঘটনাৰ উত্তেজনা মাৰ লওঁতেই চিৰাজুলিৰ টিউলিপ চাহ বাগিচাৰ সন্মুখৰ ৰাজপথত দুদিন পূৰ্বে বিশেষ সম্প্ৰদায়ৰ যুৱকৰ নিৰ্যাতনৰ বলি হৈছিল এগৰাকী কলেজীয়া ছাত্ৰী এই আটাইবোৰ ঘটনাৰ আঁৰত দেখা গৈছে এটা বিশেষ সম্প্ৰদায়ৰ যুৱক খিলঞ্জীয়াক আক্ৰমণ আৰু খিলঞ্জীয়া যুৱতী কিশোৰীক যৌন নিৰ্যাতনেৰে ৰাজ্য অস্থিৰ কৰিব খোজাৰ অভিযোগ মুখ্যমন্ত্ৰীয়ে এটা বিশেষ সম্প্ৰদায়ৰ ওপৰত আৰোপ কৰাৰ সময়তে ঢেকিয়াজুলিত সংঘটিত ঘটনাই মুখ্যমন্ত্ৰীৰ মন্তব্যৰ সত্যতাকে যেন প্ৰতিপন্ন কৰিছে ঢেকিয়াজুলিত সংঘটিত যৌন নিৰ্যাতনৰ ধাৰাবাহিক ঘটনাত এতিয়া আৰক্ষীৰ নিৰাপত্তা নহ'লে স্কুল কলেজলৈ যাবলৈ ভয় কৰা হৈছে ছাত্ৰীসকল শান্তিৰ অসমত অশান্তিৰ বাহক হৈ পৰা এইসকল অপৰাধীৰ বিৰুদ্ধে দৃষ্টান্তমূলক শাস্তি নিদিলে এতিয়া অপৰাধজনিত ঘটনা প্ৰতিৰোধ কৰা কঠিন হৈ পৰিছে ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট